অ' হেল্ল' অ' ছৰি, মই যে আপোনাক লগ কৰিব নোৱাৰিম দিয়ক, কাৰণ মই যে ফেমিলিৰ লগত জ্যোতিষ ওচৰলৈ যাম। অ' অ'কে অ'কে, বাই বাই। অ' শুনো, ইহঁতি ওলাই নেকি? যাব গ'ল নহয়। গৈ আছে দিয়ক। ঐ মাজনী, কি অথনিৰ পৰা মোবাইলত লাগি আছ? দেউতাৰে জ্যোতিষীৰ ওচৰলৈ যাবলৈ অথনিৰ পৰা ৰৈ আছে। আকৌ শুনো, মাক অলপ থৈ দিয়ে নিবা। ৰাহুল, অ ৰাহুল, ক'ত আছ? আকৌ অ দাদা, গৈছো গৈছো। আহক দাদা, আহক। বলক দাদা। নালাগে দেই, চাৰ্ভেণ্ট মোকে দেই। দাদা নালাগে দিয়ক, আহক। দামনি কেনেকৈ চলাব এই ৰাস্তা? নাই নালাগে দেই, মোৰ নিজৰ উপযুক্ত ৰাস্তাটো চলাব পাৰিম দে। তে লওক দাদা, লাহে লাহে যাব কিন্তু দে। তে দাদা যাব তে। তাৰপিছত এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ দিন ৰাতি একাকাৰ কৰি কৰা উদ্ধাৰ অভিযানৰ অন্তত চাৰিদিন পিছত তেওঁলোকক উদ্ধাৰ কৰে আৰু তেওঁলোকৰ মৃতদেহকেইটা উদ্ধাৰ কৰি শ্মশানলৈ লৈ যোৱা হয়। হাই ফ্ৰেণ্ডছ, আজি এই ভিডিঅ'টো কমেডি ভিডিঅ' নিদিলোঁ, আৰু আমাৰ বেচিকেলি চেনেলটো কমেডিয়ে, কাৰণ সেই গতিকে আমাৰ চেনেলটোৰ নাম হৈছে কমেডি বইজ। চ' আজি এই ভিডিঅ'টো কমেডি নহ'ল, এইটো দুখ লগা ভিডিঅ' হৈছে, কাৰণ আজি কেইদিনমান আগতে শিৱসাগৰৰ দিখৌ নৈৰ বুকুত এটা পাঁচজনীয়া পৰিয়াল একেলগে শেষ হৈ গ'ল, আৰু আজি আমি তাৰ ওপৰত এক ভিডিঅ'টো বনাই আপোনালোকক বুজাব চেষ্টা কৰিছোঁ কি কেনেকৈ এটা পৰিয়াল এনেকৈ শেষ হৈ গ'ল। চ' আমি যিমান পাৰোঁ কম্পিউটাৰত ইডিট কৰি আপোনালোকক দেখুৱাইছোঁ যেনেকৈ গাড়ীখন আহি পৰে, যিমান পাৰোঁ যিমান চেষ্টা কৰি আমি আমাৰ বয়স হিচাপে সেইখিনি আমি চেষ্টা কৰি দেখুৱাইছোঁ। চ' যদি কিবা ভুল হৈছে প্লিজ মাফ কৰি দিব, আৰু আজি আমি আমাৰ ভিডিঅ'টোৰ কাৰণে আপোনালোকক ছাবস্ক্ৰাইব দিবলৈ আমি অনুৰোধ জনা নাই। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে নিশ্চয় ছাবস্ক্ৰাইব দিব। চ' আজি এই ভিডিঅ'টো দিয়াৰ এটা বহুত আজি সুখী হেৰিত দিয়া নাই, আমি মানে সুখী মুডত দিয়া নাই, আজি বহুত দুখ মুডত ভিডিঅ'টো দিব লগা হৈছে। চ' ইমানতে এই ভিডিঅ'টো বাৰু শেষ কৰোঁ। চ' আৰু এটা নতুন এইবাৰ কমেডি ভিডিঅ'ত লগ পাম। চ' বাই বন্ধুসকল তেতিয়ালৈকে, আৰু যদি ভিডিঅ'টো ভাল পাইছে আমি অনুৰোধ নকৰোঁ প্লিজ আমাৰ চেনেলটো এটা ছাবস্ক্ৰাইব কৰিব। চ' বাই ফ্ৰেণ্ড।